নমস্কাৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ অসমবাসীৰ বাবে এটা ভাল খবৰ অসমৰ এতিয়াৰ পৰা অসমৰ কোনো এখন জিলাত নাথাকিব সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন হয় অসমৰ এতিয়া কোনো এখন জিলাত নাথাকিব আৰ্ম ফৰ্চ স্পেশাল পাৱাৰ এক্ট উঠাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন অসমৰ পৰা সম্পূৰ্ণৰূপে আঁতৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে অৰ্থাৎ এতিয়াৰে পৰা আপোনাক নিশা ঘৰৰ পৰা সশস্ত্ৰ বাহিনীয়ে উগ্ৰপন্থীৰে জড়িত থকাৰ সন্দেহত বা উগ্ৰপন্থীৰ সন্দেহত আপোনাক নিশা ঘৰৰ পৰা পোনে পোনে উঠাই নিব নোৱাৰে এই যিটো সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আছিল অসমৰ পৰা সম্পূৰ্ণৰূপে আঁতৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু এই কথা সংবাদ মাধ্যমক জনাইছে যিহেতু শুকুৰবাৰে কেবিনেট বৈঠক হৈছিল কইনাধৰাত আৰু কইনাধৰাত কেবিনেট বৈঠকৰ অন্তত সংবাদমেলক সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমৰ আঠখন জিলাত যি আঠখন জিলাত এইটো বিশেষ সশস্ত্ৰ বাহিনীৰ বিশেষ আইন আছিলে বলবৎ হৈ আছিলে জিলাকেইখনৰ জনাব বিচাৰিছোঁ নাম তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ যোৰহাট গোলাঘাট কাৰ্বি আংলং আৰু ডিমা হাছাও এই আঠখন জিলাত সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন বলবৎ হৈ আছিল সশস্ত্ৰ বাহিনীৰ ক্ষমতা আছিল যে যিকোনো ক্ষেত্ৰত যিকোনো সময়ত যে শান্তি শৃংখলাৰ যদি তেওঁলোকে ভংগ কৰা দেখে তেখেতলোকে নিজৰ ক্ষমতা তাত প্ৰয়োগ কৰিব পাৰে বল প্ৰয়োগ কৰিব পাৰে এনেধৰণৰ বহু ঘটনা পূৰ্বৰ পৰা চলি আছিল অসমত যে উগ্ৰপন্থী দমনৰ নামত একাংশ লোকক কিন্তু সেনাবাহিনীয়ে বা নিৰাপত্তাৰক্ষীয়ে অত্যাচাৰ চলোৱাৰ বহু কথা বহু কাহিনী সকলোৰে মুখে মুখে কিন্তু এতিয়াৰে পৰা এই বিশেষ যিখন আইন আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট যিখনক আমি কওঁ সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন এইখন উঠাই দিয়াৰ পিছত কিন্তু এতিয়াৰে পৰা নিশা আপোনাৰ ঘৰৰ ভিতৰত আহি সেনাবাহিনীয়ে বা নিৰাপত্তাৰক্ষীয়ে আপোনাক উগ্ৰপন্থীৰ সন্দেহত এতিয়াৰ পৰা ঘৰৰ পৰা উঠাই নিব নোৱাৰে আৰু এতিয়া এই সুখবৰটো দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যেই দিল্লীলৈ ৰাওনা হৈছে তেওঁ কালি ৰাতিয়ে দিল্লীলৈ ৰাওনা হৈছিল শুকুৰবাৰে নিশা কেবিনেট বৈঠকৰ অন্তত তাৰপিছতে তেওঁ গৈ কেন্দ্ৰক অনুৰোধ জনাব এই সম্পূৰ্ণভাৱে যিটো সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনখন সম্পূৰ্ণৰূপে অসমৰ পৰা আঁতৰ কৰাৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰক জনাব সম্পূৰ্ণভাৱে জনাব বিচাৰিছোঁ যে আঠখন জিলাত আছিল ইতিমধ্যে জনাইছোঁ আৰু 1990 চনতে অশান্ত এলেকা অধিসূচনা বলবৎ কৰা হৈছিল অসমত যি সময়ত আলফাৰ বহুখিনি দপদপনি আছিল অসমত আৰু বিভিন্ন ধৰণৰ সংগঠন আছিল NDFB আছিল যিখিনি আছিল অসমত সেইটো সময়ত বিভিন্ন ধৰণৰ বিদ্ৰোহী সংগঠন আছিল আৰু অকল অসমৰ বুলিয়ে নহয় নৰ্থ ইষ্টত যিমানখিনি বিদ্ৰোহী সংগঠন আছিল যিসকলে বাংলাদেশ ম্যানমাৰ আদিৰ ঠাইত নিজৰ প্ৰশিক্ষণ শিবিৰ পাতি অসমত তেওঁলোকে কাৰ্যকলাপ কৰি গৈছিল বা সেনাবাহিনীৰ বিৰুদ্ধে তেওঁলোকৰ যি যুদ্ধ চলাই গৈছিল সেই সময়ত কিন্তু এই স্পেচিয়েল আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্টখন দিয়া হৈছিল বিশেষ ক্ষমতা দিয়া হৈছিল নিৰাপত্তাৰক্ষী সেনাবাহিনীক যাতে তেওঁলোকে কঠোৰ হাতেৰে দমন কৰিব পাৰে উগ্ৰপন্থী কাৰ্যকলাপ কিন্তু যিহেতু এতিয়া সময় সলনি হ'ল বহুখিনি সময় সলনি হ'ল অসমত এতিয়া সুদিন ঘূৰি আহিছে পূৰ্বৰ সেই দিন নাই যি সময়ত অসমত এটা সময় আছিল যি সময়ত ৰাতি মানুহ বাহিৰলৈ ওলাবলৈ ভয় খাইছিল কাৰণ বহু মানুহক সেনাবাহিনীয়ে নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল আৰু আলফালৈ বহুত ল'ৰা ছোৱালী গৈছিল যিহেতু তেওঁলোকে এখন বেলেগ সপোন দেখিছিল বেলেগ এটা পথত গুচি গৈছিল কিন্তু তাৰ পাছতে এতিয়া বহু যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হওক বা তাৰ আগৰ সময়ছোৱাতে হওক সৰ্বানন্দ সোণোৱাল হোৱা সময়ছোৱাতো হওক তাৰ আগত তৰুণ গগৈ দিনৰ পৰাই লাহে লাহে কিন্তু যিসমূহ বিদ্ৰোহী সংগঠন আছিল তেওঁলোকে আলোচনাৰ মেজলৈ আহিল আৰু তেওঁলোকে এই কথাটো ক'লে যে আলোচনাৰ মাজলৈ আহি পেলাই তেখেতলোকে এখন চুক্তি কৰিলে চুক্তিৰ পিছত কিন্তু লাহে লাহে তেওঁলোকে যিখিনি তেওঁলোকৰ ওচৰত আৰ্মছ আছিল যিখিনি অস্ত্ৰ শস্ত্ৰ আছিল তেওঁলোকে জমা দিলে লাহে লাহে অসমত যিমানখিনি প্ৰায়ভাগ অসমৰ প্ৰায়ভাগ বিশেষকৈ অসমৰ প্ৰায়ভাগ সংগঠন কিন্তু মূল সুঁতিলৈ ঘূৰি আহিল আৰু তাৰ ফলত অসমত এতিয়া আপূৰ্বৰ দৰে উগ্ৰপন্থীৰ কাৰ্যকলাপ দেখা পোৱা নাযায় আৰু যিহেতু সেনাবাহিনীৰো সেই দপদপনি বা দমন গাঁও অঞ্চলসমূহত সেইবোৰ কমি গ'ল আৰু বিশেষকৈ আলফা স্বাধীনো একপক্ষীয়ভাৱে যেতিয়া যুদ্ধবিৰতি ঘোষণা কৰিলে যিহেতু আলফা স্বাধীন পৰেশ বৰুৱাই যিহেতু তেওঁ
সম্পূৰ্ণৰূপে আলোচনালৈ অহা নাই, কিন্তু আহিব বুলি সকলোৱে আশা কৰি আছে। কিন্তু এই আলফা স্বাধীন উলফা ইণ্ডিপেণ্ডেণ্ট যোনটো কৈ আছোঁ আমি, আলফা স্বাধীনেও কিন্তু একপক্ষীয় যুদ্ধবিৰতি ঘোষণা কৰিলে, আৰু এই যুদ্ধবিৰতি ঘোষণা কৰাৰ পাছতেই ক'ব পাৰি যে অসমত প্ৰায় উগ্ৰপন্থী সংগঠন নাই বুলি ক'ব পাৰি এতিয়া, যাৰ বাবে ৰাজ্য চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যিহেতু সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইনখনৰ বৰ্তমান অসমত কোনো ধৰণে প্ৰয়োজন নাই, যাৰ বাবে এইখন প্ৰত্যাহাৰৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যিটো অসমবাসীৰ বাবে বা ৰাজ্য গোটেই ৰাজ্যখনৰ বাবে এটা অতি ভাল দিন। কাৰণ 1990 চনৰ পিছৰ যিখিনি সময় আছিল সেইখিনি সময়ত হয়তো যিখিনি মানুহে এনেধৰণৰ ঘটনাৰ সন্মুখীন হ'ল, বহু ল'ৰা ছোৱালী ধুনীয়া হ'ল, বহু মাতৃৰ বুকু ফুদা হ'ল, আৰু বহু বোৱাৰী বহু জীয়ৰী ছোৱালী ধৰ্ষণৰ বলি হ'ল, কিন্তু এনেকুৱা কলা দিন আচলতে এইবোৰ সময়ত ক'বলৈ গ'লে, সেনেকুৱা দিন কলা দিন যাতে পুনৰ নাহক আৰু এনেদিনৰ অন্ত পৰিছে বুলি ক'ব পাৰি, যিটো আজিৰ তাৰিখত এই সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনখন উঠাই দিয়াটোৱে এইটোৱে প্ৰমাণ কৰিছে যে অসমলৈ শান্তি ঘূৰি আহিছে, যিহেতু বিদ্ৰোহী সংগঠনসমূহ লাহে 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 আলোচনাৰ মাধ্যমলৈ আহিছে। আপুনি যদি বৰুভূমিত চাবলৈ যায়, বৰুভূমিৰ প্ৰায়বোৰ সংগঠন আহিলে, ঘূৰি আহিলে, অসমৰো আলফা ইতিপূৰ্বে আহি কেন্দ্ৰ চৰকাৰৰ লগত আলোচনাত মিলিত হৈ আছে, ৰবীন্দ্ৰ ৰাজখোৱা, অনুপ চেতিয়া, ৰাজু বৰুৱা, যিসকল আলফাৰ উচ্চ পদস্থ নেতা আছিল সকলোৱে কিন্তু দিল্লীত গৈ পেলাই একেলগে শান্তি আলোচনা কৰিছে। আৰু একেদৰেই পৰেশ বৰুৱা আলোচনালৈ ডাইৰেক্টলি অহা নাই যদিও, কিন্তু পৰেশ বৰুৱাও আলফা স্বাধীনেও এই বৰ্তমানলৈকে তেখেতলোকে একপক্ষ যুদ্ধবিৰতি ঘোষণা কৰি থৈছে, যাৰ ফলত অসমত এটা শান্তিৰ পৰিৱেশ ঘূৰি আহিছে, বিদ্ৰোহী সংগঠন নাইকিয়া হৈছে, এনেকুৱা বিদ্ৰোহীমূলক কাৰ্যকলাপো নাইকিয়া হৈছে, যাৰ বাবে এতিয়া সেই সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনখন অসমত প্ৰাসংগিক নহয়। কাৰণ কোনো ধৰণৰ সেনাবাহিনীয়ে আজিৰ তাৰিখত গৈ কাৰোবাৰ ঘৰত ৰাতি নক কৰি এটা ল'ৰাক উঠাই নিয়াৰ পৰিৱেশ আজিৰ তাৰিখত নাই, যিটো অসমৰ বাবে এটা খুব ভাল দিন, খুব ভাল দিন বা আজিৰ দিন ভাল খবৰ আচলতে অসমবাসীৰ বাবে, আৰু এনেদিন মানুহে বিচাৰি আছিল, যিটো সময়ৰ পৰা 1990 চনৰ এই বজৰং অপাৰেশ্যনৰ সময়ৰ পৰা যিটো হ'ল অসমত, যিখিনি মানুহে এই সময়খিনিত মাজেদি পাৰ কৰিলে দিন, সেই দুৰ্বিষহ দিনবোৰ সোঁৱৰি হয়তো আজি বহুত মানুহে মনৰ চকুপনি ওলাব এই আইনখনক লৈ, বিশেষকৈ নিৰাপত্তাৰক্ষীসকলক বা অকমিশনপ্ৰাপ্ত বিষয়াসকলক ইমানেই বল প্ৰয়োগ কৰি থোৱা আছিল যে তেওঁলোকে গুলীচালনাৰ ক্ষমতা প্ৰদান কৰি থৈছিল এই আইনখনৰ জৰিয়তে, আৰু ৰাজহুৱা আইন শৃংখলা বজাই ৰখাৰ স্বাৰ্থত কিন্তু নিৰাপত্তাৰক্ষী বা সেনাবাহিনী বা পুলিচে হওক তেওঁলোকে কিন্তু এই স্পেচিয়েল যি বিশেষ ক্ষমতা আইনখন আছিল সেই প্ৰয়োগ কৰিছিল, আৰু তাত হয়তো বহুতৰ ৰাইজৰ অভিযোগ আছিল যে বহু সময়ত কিন্তু এই ক্ষমতাৰ দুৰ্ব্যৱহাৰো কৰা হৈছিল, যিটোৰ অভিযোগ আজিৰ তাৰিখত বহুখিনি মানুহে ক'ব, যিসকল মানুহে এই সময়খিনিৰ মাজেদি পাৰ হৈ আহিলে, যিটো কলা দিন তেওঁলোকে দেখিলে, আৰু সেইসমূহ এতিয়া শেষ হৈছে। ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকৰ সিদ্ধান্তৰ অন্তত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে যে এতিয়া ৰাজ্যত অতীত হ'ব আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট, সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন সম্পূৰ্ণৰূপে অসমৰ পৰা নাইকিয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, আৰু এই কথাই পুনৰবাৰ প্ৰমাণ কৰিছে অসমলৈ ঘূৰি আহিছে শান্তি, আৰু অনাগত দিনতো অসমত বৰ্তি থাকক শান্তি।